নগাঁও বিধায়কৰ ঘৰৰ সন্মুখত ই ৰিক্সা চালকৰ বিক্ষোভ। নগাঁও চহৰৰ মাজত ই ৰিক্সা চলাচলৰ ক্ষেত্ৰত প্ৰশাসনে বাধা আৰোপ কৰাৰ বাবে বিধায়ক ৰূপক শৰ্মাৰ ঘৰৰ সন্মুখত একাংশ ই ৰিক্সা চালকে আহি প্ৰতিবাদ সাব্যস্ত কৰে। এই ক্ষেত্ৰত বিধায়কগৰাকীৰ হস্তক্ষেপ বিচাৰি এই কাৰ্যসূচী হাতত লৈ ই ৰিক্সাৰ চালকসকলে আমি এটা প্রতিবাদ করবলে আছো। আমি বিধায়কৰ ওচৰলৈ আহিছো এইটো কাৰণে আমাক হঠাতে চৰকাৰে এফালে ই ৰিক্সা সমূহ দিছে, মানে স্থায়ী সেই মূল্য দিছে, আকৌ আমাক ৰেহাই মূল্য দিছে, দি পেলাই আকৌ ই ৰিক্সা সমূহ হঠাতে কালিয়াৰ পৰা আমাক বন্ধ কৰি দিছে। আমি ইফালে আজি ছমাহ লকডাউনত আছো, যদিও আমি আৰ্থিক সংকট ভুগি আছো, বাহিৰৰ পৰা বহুত লোৱা আহিছে কৰ্মসংস্থাপনৰ অভাৱত, ইয়াত এতিয়া ইটো সিটো কৰি পেলাই তেওঁলোক চলিবলগীয়া হৈছে, উপায় নাপায়, আমাৰ টমটম চলাই আমাৰ পৰিয়ালটো পোহপালন দি আছো। এতিয়া চাওক, এতিয়া আমাৰ হঠাতে যোৱা কালিৰ পৰা আমাক টমটমসমূহ থানাসমূহত বন্দী কৰি ৰাখিছে। নগাঁও টাউনত ই ৰিক্সাৰ যথেষ্ট ভিৰ দেখা হোৱাৰ ফলত যথেষ্ট জাম হৈছে মেইন ৰোডত, যিটো আমাৰ 80 ৰোড আছে, NH-36 ন, NH-36 আৰু 37, তো যথেষ্ট যাতে জাম দেখা কৰাৰ কাৰণে আমি মেইন হাইৱেত তো আমি টমটমটো উঠাটো বন্ধ কৰিছোঁ। উল্লেখ্য যে নগাঁও চহৰত যান যাত বৃদ্ধি পোৱাৰ বাবে চহৰৰ ভিতৰত জিলা প্ৰশাসনে বুধবাৰৰ পৰা বন্ধ কৰি দিছিল ই ৰিক্সাৰ চলাচল। নামভৰ্তি চলি আছে। ইডিয়া ট্ৰাষ্টৰ সহযোগত আৰু অসম মিডিয়া এণ্ড কমিউনিকেশ্যন ইনষ্টিটিউটৰ সৌজন্যত সাংবাদিকতাৰ 3 মহীয়া, 6 মহীয়া আৰু এবছৰীয়া ব্যৱহাৰিক পাঠ্যক্ৰম, শিক্ষণকালত ডিজিটেল মিডিয়া প্লেটফৰ্মৰ সৈতে কাম কৰাৰ সুযোগ, যোগাযোগ এক্সেল জুনিয়ৰ কলেজ মাৰোৱাৰীপট্টি, বেংক অৱ বৰোদাৰ সমীপত, নগাঁও অসম, যোগাযোগ 9101050684।